আলফা আৰু ভাৰত চৰকাৰ অসম চৰকাৰৰ লগত যি চুক্তি অনুষ্ঠিত হৈছিল ন নং দফাৰ এক নং অনুচ্ছেদ অনুযায়ী আমি আজি আনুষ্ঠানিকভাৱে সংযুক্ত মুক্তি বাহিনী অসমক ভংগ ঘোষণা কৰিছোঁ আৰু চুক্তিৰ দফাবিলাক বিশেষকৈ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তাক পৰ্যালোচনা কৰাৰ বাবে এখন তদাৰকী সমিতি গঠন কৰা হৈছে সেই তদাৰকী সমিতি সাতজন সাতজনীয়া তদাৰকী সমিতিত মই গোলাপ বৰুৱা তাত আবাস হিচাপে আছোঁ আৰু বাকী ছজন সদস্য চিত্ৰ হাজৰিকা প্লাৱন ফুকন ৰঞ্জু চহৰীয়া আনন্দ দাস বিপুল দাস আৰু অন্তু চাও অন্তু চাওদাং ওৰফে উপেন বুঢ়াগোহাঁই এই সাতজন আছোঁ ইয়াৰোপৰি আমি কেন্দ্ৰীয় সমি কেন্দ্ৰীয় চৰকাৰৰ লগত যিহেতু চুক্তিৰ পৰ্যালোচনাৰ ক্ষেত্ৰত বিভিন্ন সময়ত আলোচনা কৰিবৰ কাৰণে শশধৰ চৌধুৰী আৰু মই গোলাপ বৰুৱা আমি দুজনে থাকিম এইখিনি আজি সিদ্ধান্ত হৈছে আলফা আৰু ভাৰত চৰকাৰ অসম চৰকাৰৰ লগত যি চুক্তি অনু অনুষ্ঠিত হৈছিল ন নং দফাৰ এক নং অনুচ্ছেদ অনুযায়ী আমি আজি আনুষ্ঠানিকভাৱে সংযুক্ত মুক্তি বাহিনী অসমক ভংগ ঘোষণা কৰিছোঁ আৰু চুক্তিৰ দফাবিলাক বিশেষকৈ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তাক পৰ্যালোচনা কৰাৰ বাবে এখন তদাৰকী সমিতি গঠন কৰা হৈছে সেই তদাৰকী সমিতি সাতজন সাতজনীয়া তদাৰকী সমিতিত মই গোলাপ বৰুৱা তাত আভ্যাস হিচাপে আছোঁ আৰু বাকী ছজন সদস্য চিত্ৰ হাজৰিকা প্লাৱন ফুকন ৰঞ্জু চহৰীয়া আনন্দ দাস বিপুল দাস আৰু অন্তু চাও অন্তু চাওদাং ওৰফে উপেন বুঢ়াগোহাঁই এই সাতজন আছোঁ ইয়াৰোপৰি আমি কেন্দ্ৰীয় সমি কেন্দ্ৰীয় চৰকাৰৰ লগত যিহেতু চুক্তিৰ পৰ্যালোচনাৰ ক্ষেত্ৰত বিভিন্ন সময়ত আলোচনা কৰিবৰ কাৰণে শশধৰ চৌধুৰী আৰু মই গোলাপ বৰুৱা আমি দুজনে থাকিম এইখিনি আজি সিদ্ধান্ত হৈছে আলফা আৰু ভাৰত চৰকাৰ অসম চৰকাৰৰ লগত যি চুক্তি অনু অনুষ্ঠিত হৈছিল ন নং দফাৰ এক নং অনুচ্ছেদ অনুযায়ী আমি আজি আনুষ্ঠানিকভাৱে সংযুক্ত মুক্তি বাহিনী অসমক ভংগ ঘোষণা কৰিছোঁ আৰু চুক্তিৰ দফাবিলাক বিশেষকৈ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তাক পৰ্যালোচনা কৰাৰ বাবে এখন তদাৰকী সমিতি গঠন কৰা হৈছে সেই তদাৰকী সমিতি সাতজন সাতজনীয়া তদাৰকী সমিতিত মই গোলাপ বৰুৱা তাত আভ্যাস হিচাপে আছোঁ আৰু বাকী ছজন সদস্য চিত্ৰ হাজৰিকা প্লাৱন ফুকন ৰঞ্জু চহৰীয়া আনন্দ দাস বিপুল দাস আৰু অন্তু চাও অন্তু চাওদাং ওৰফে উপেন বুঢ়াগোহাঁই এই সাতজন আছোঁ ইয়াৰোপৰি আমি কেন্দ্ৰীয় সমি কেন্দ্ৰীয় চৰকাৰৰ লগত যিহেতু চুক্তিৰ পৰ্যালোচনাৰ ক্ষেত্ৰত বিভিন্ন সময়ত আলোচনা কৰিবৰ কাৰণে শশধৰ চৌধুৰী আৰু মই গোলাপ বৰুৱা আমি দুজনে থাকিম এইখিনি আজি সিদ্ধান্ত হৈছে